সৃষ্টিৰ সাধনাকে বিচাৰো বাটে ঘাটে প্ৰতিশ্ৰুতিৰে ভৰা জোনাকৰ পদূলি। এজোপা বিশাল বটগছৰ দৰে গাম্ভীৰ্যপূৰ্ণ উদাৰ মমতাময় নিৰ্মোহ তোমাৰ প্ৰচ্ছায়া। বিলাই দিয়াৰ আনন্দেৰে উদ্ভাসিত সেৱাময় তোমাৰ প্ৰাত্যহিকতা। জ্বলি থকাই যেন ধৰ্ম তোমাৰ, জ্বলি জ্বলি গলি গলি নৱপ্ৰজন্মৰ বাবে তুমি বিলাই দিয়া পোহৰৰ শলিতা। তুমি জোৰকৈ চিঞৰিব নোৱাৰা, আনন্দত আত্মহাৰা হৈ হাঁহিবও নোৱাৰা বৰকৈ। অত্যন্ত দুখত তুমি কান্দিবও নোৱাৰা হিয়া উজাৰি। তুমি হৈৰোৱা স্থিতপজ্ঞ, কাৰণ তুমি গুৰু। অকৃত্ৰিম গাম্ভীৰ্যৰে তুমি সমাজৰ এক আদৰ্শ। তোমাৰ অজ্ঞাতে তুমি বহুজনৰ অনুকৰণীয়, বহুজনৰ অনুসৰণীয়। তোমাৰ এটা মাথো অস্বাভাৱিক আচৰণে সমাজত পেলাব পাৰে সীমাহীন প্ৰতিক্ৰিয়া। জীৱনৰ বাটত তোমাৰ সেৱাৰে কৃতাৰ্থ অনেকজন। তোমাৰ প্ৰসাৰিত দুহাতত ধৰি পাৰ হ'ব পাৰি দুৰ্গম অৰণ্য, পাহাৰ, উপত্যকা কিম্বা নদী। তোমাৰ প্ৰেৰণাময় অমৃত বাণীৰে সাঁতুৰিব পাৰি বিশাল সাগৰ। তোমাৰ সেৱাময় প্ৰতিটো কৰ্ম, তোমাৰ ছন্দময় প্ৰতিটো ভাৱনা, বৰ্ণময় জীৱনৰ প্ৰতিটো লহৰ সদা অনুকৰণীয়, সদা অনুসৰণীয়। তুমি এৰি অহা প্ৰতিটো পদচিহ্ন খোদিত কৰি ৰাখিব পাৰি বুকুৰ গহনত। তোমাৰ নিৰপেক্ষ সদাউষ্ম আন্তৰিকতা, স্নেহসুলভ পৰশ সকলোৰে চিৰকাম্য। হে গুৰু, তোমাৰ বাবেই সুন্দৰ হয় পৃথিৱীৰ প্ৰথমটো পুৱা। প্ৰাৰ্থনাৰে প্ৰবৃত্ত হয় প্ৰতিটো সন্ধিয়া। তোমাৰ বাবেই নদীময় হয় যন্ত্ৰণাময় জীৱন পৰিক্ৰমা। তোমাৰ বাবেই বন্ধ হৈ যায় অপৰাধৰ অজস্ৰ দুৱাৰ। উন্মোচিত হয় আলোকৰ নিৰ্মল উৎস। তোমাৰ বাবেই সেউজীয়াৰে বিধৌত হয় মানুহৰ কাতৰ হৃদয়। তোমাৰ পৰাই শিকিব পাৰি পোহৰৰ পদ্য, জোনাকৰ গদ্য, ত্যাগৰ অমোঘ মন্ত্ৰ। তোমাৰ পৰাই শিকিব পাৰি বিলাই দিয়াৰ আড়ম্বৰতা, পৰিপূৰ্ণ জীৱন উদযাপনৰ কৌশল, কৰুণা, সহমৰ্মিতা কিম্বা নিৰ্লিপ্ততাৰে প্ৰেমময় কৰিব পাৰি জীৱন। হে গুৰু, তুমি জ্ঞানৰ প্ৰথমটো খোজ, প্ৰভাতৰ প্ৰথম ছাতি পোহৰ, অমাৱস্যাৰ শেষৰ নিৰ্মল জোনাক, প্ৰজ্ঞাৰ অহৰ্নিশ সাধনা। তোমাক সহস্ৰ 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 কোটি প্ৰণাম।